শুৰুত নমস্কাৰ বন্ধুসকল মই এতিয়া উপস্থিত আছোঁ এটা আমাৰ অসমীয়াত বা তাইসমূহ পৰম্পৰাগত এটা পাকঘৰ আমি কেনেকুৱা ধৰণৰ হ'ব লাগে বা আমাৰ যিটো পাকঘৰৰ বৈশিষ্ট্যপূৰ্ণ কিছুমান বস্তু আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ গতিকে খুব এটা ইউনিক হয় ভিডিঅ' হ'বলৈ গৈ আছে গতিকে মোৰ পেজফালে যিটো পাকঘৰ আছে এটা ভিতৰত পৰিৱেশটো দেখুৱাম লগতে পাকঘৰ এটা কি কি থাকিব লাগে বা থাকে গোটেই বস্তুখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এয়া অসমীয়া টকোপাতে চোৱা এটা পূপ দিয়া ঘৰ হয় পাকঘৰ গতিকে বলক ভিতৰলৈ আমি যাওঁ আৰু গোটেই বস্তুখিনি আপোনালোকক দেখুৱালৈ দেখুৱাই যাম গতিকে এই ভিডিঅ'টো আপোনালোকে যদি নতুন বস্তু শিকে বা জানে গতিকে এই কথাখিনি আপোনালোকে নতুন আপোনালোকে কি কি বস্তু জানিলে সেইখিনি কমেণ্ট কৰিব লগতে আপোনালোকৰ নতুন কথা কিছুমান যদি জানে এই ভিডিঅ'টো নেদেখুওৱা তেনেকুৱা থাকিলেও মোক জনাব আৰু সহযোগ কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আগলৈ যাতে সকলোৱে এই কথাখিনি জানিবলৈ চেষ্টা কৰিব পাৰে ধন্যবাদ ব'লক তেনেহ'লে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমে আমি আচলতে পাকঘৰৰ ভিতৰৰ আমাৰ একেবাৰে ডাঙৰ চুকৰ এটা যদি পাকঘৰ এটা বেলেগকৈ থাকে মৃতকৰ ঘৰৰ ওচৰত আৰু এটা জুহাল থাকে আমি প্ৰথমে জুহালখনৰ আপোনালোকৰ পৰিৱেশে দেখুৱাম লগতে জুহালৰ গোটেই পৰিৱেশটো লগতে আমাৰ পাকঘৰৰ পৰিৱেশটো দুয়োটা একেলগে দেখুৱাব চেষ্টা কৰোঁ প্ৰথমে আমি জুহালৰ পৰিৱেশটো সম্বল এই পাকঘৰ একেবাৰে কাষতে এইটো হাঁহ ধৰা হাঁহ বন্ধা এটা গঁৰাল হৈ খুব সুন্দৰ এটা বেলেগ আৰু আমাৰ চালিখন সাধাৰণতে বেছি হৈ যিখন চালি থাকে বাৰু চালিখন চালিখন তলতে সাধাৰণতে আমাৰ বিভিন্ন ধৰণৰ বস্তু এনেকৈ ওলমাই থোৱা এটা আমাৰ পৰম্পৰা আছে অলপ ভিতৰতে দৰ্শ মানুহ হাবিব নলা আমাৰ গৃহস্থ আমাৰ দায়ে হয় আৰু তেখেতে এতিয়া তেখেতৰ ঘৰৰ অলপ আগতে এটা আমাৰ ভিডিঅ'ত সুন্দৰ এটা ভঁৰাল দেখাবলৈ চেষ্টা কৰি দেখিলে আৰু গোটেইখিনি আগপথাৰ মানে চাইছে এতিয়া আমি তেখেতৰ ঘৰতে পাকঘৰত আমি যোৰহালত এটা আছোঁ বাহিৰৰ যোৰহালত তেওঁলোকৰ এতিয়া গোটেই জুহালৰ পৰিৱেশটো দেখাওঁ আচলতে খুব সুন্দৰকৈ আমি সজাই লওঁ যেনেকৈ আছে তেনেকৈ আমি দেখাবলৈ চেষ্টা কৰিম আমাৰ পৰম পৰম্পৰাগতভাৱে যোৰহালত কি কি বস্তু থাকে বা আৰু তেওঁলোকে কি ৰাখিছে বা ইয়াত কি কি ৰখা হয় গোটেই কথাখিনি আপোনালোক সমানে তেওঁলোকে বুজাই যাব আৰু মই আপোনালোকৰ কথাখিনি পাতি যাব চেষ্টা কৰিম বোলো প্ৰথমে দাই আমাক জুইহালখন চাংখন আমাৰ থাকে সাধাৰণতে জুইহালৰ ওপৰত এই ধোঁৱা চাঙনিখন বিভিন্ন বস্তু আমাৰ সততে ব্যৱহাৰ বস্তুবিলাক হাতেৰে পোৱা বস্তুবিলাক ৰাখে যাতে যিবিলাক ধোঁৱা খাই ভাল হৈ থাকে গতিকে ইয়াত তেওঁলোকে কি কি ৰাখিছে কিয় ৰাখিছে কথাখিনি অকণমান আমাক বুজাই দিব অঁ প্ৰথমে দায়িত্ব আমি ইতিমধ্যে চিনাকি কৰি দিছোঁ তেখেতৰ নামটো আৰু আমাৰ এখন গাঁওখন শিৱসাগৰ বকটা কৰঙা গাঁও আৰু তেখেতে খুব এজন মানে ধৰি লওক এইবোৰ মৰমাতে বস্তুবিলাক ধুনীয়া সুন্দৰকৈ সজাই পৰা ৰাখিছে ঘৰখন গতিকে সেইকাৰণে আমি তেওঁলোকৰ ঘৰখনৰ পৰা আৰম্ভ কৰিছোঁ এনেকুৱা ধৰণৰ ঘৰ আমাৰ গাঁওখনত প্ৰায় ঘৰতে দেখা যায় কেঁচা ঘৰবিলাকৰ পাকঘৰ এটা থাকে ঘৰটো পকা হ'লেও কেঁচা এটা পাকঘৰ ৰখা এটা আমাৰ পৰম্পৰা আছে আৰু চেষ্টা কৰা হয় গোটেইখিনি বস্তু আমাৰ প্ৰয়োজন হোৱাৰ কাৰণে আচলতে পাকঘৰতে ধোঁৱা চাঙালৈ ৰখা এটা পৰম্পৰা আছে সেইটো এটা একদম সংৰক্ষণ পদ্ধতি হয় আমাৰ যিটো প্ৰিজাৰ্ভ কৰা পদ্ধতি হয় বিভিন্ন বস্তু ৰাখিলে আমাৰ সংৰক্ষণটো ভালকৈ থাকে গতিকে সেইকাৰণে কি কি বস্তু আমাৰ থাকিবলৈ সুবিধা যিটো আমাৰ টিফাই বুলি কয় টিফাই কি কি বস্তু ৰাখিছে গোটেইখিনি দেখুৱাই যাবলৈ কৈছো কি কি বস্তু আপোনালোকৰ পাকঘৰত ৰাখিছে আৰু কোনটো বস্তু কি কাৰণে ৰাখিছে এইখন এই চাঙতি সহজতে খৰি পাব পৰা বহি থকাৰ পৰা লগাব কাৰণে চাঙতি মানে খৰি থোৱা হৈছে হয় দুই থলে মানে মাছ চাছ ভাল হয় চালনীখন চালনীত থয় শুকোৱা হয় তাৰপিছত ওপৰ খাপত এইবোৰ কলহ আছে চাৱনী টঙাল আছে ঘৰ চোৱা টঙাল টঙাল এইটো ঘৰ চাউনি মানে ঘৰ ঘৰ চোৱা কাৰণে থোৱা হয় বান্ধিব কাৰণে খেৰ বান্ধিব কাৰণে ৰঙা বান্ধিব কাৰণে এনেকুৱাকে এইটো ৰখা হয় এইটো আগতীয়াকে বান্ধি বনাই ইয়াতে বেয়া হৈ নাযায় অলপ তিয়াই লৈ বান্ধিব পৰা হয় তাৰপৰা বেতো থোৱা হয় বেতো তেনেকে ভাল হৈ থাকে কিবা কিবি কাম কৰিব কাৰণে কলপো থোৱা হৈছে ধৰি লওক ইয়াত মানে শুকুতা থোৱা হৈছে তিতা শুকুতা বস্তুটো কেনেকে হয় কি হয় বুজাই দিয়কচোন শুকুতাতো মৰা শাকৰ মৰা গছ মৰা গছৰ কাটি পাতটো উলিয়াই শুকুৱাই পাত খিনি শুকুৱাই থৈ পেলাই আকৌ কলহত মানে শুকুতা খিনি ভৰাই থোৱা হয় তিতা পাত খিনি পাত এইটো কলহত জালুক আছে জুতি জালুক গুটি জালুক এনেকে ওচৰটো কাৰণে চিঙি তাতে বেয়া হৈ নাযাব কাৰণে ধোঁৱাত দি থোৱা হয় কলহত ধৰা তাৰ পিছত এনেকে এইবোৰ ইয়াতো এইটো ওলমাই থোৱা হৈছে তাৰপিফালে খৰিকা বুলি কয় মুগা পোহাব কাৰণে খৰিকা চুমগছত পখিলা বান্ধি ইয়াতে কণী হয় ইয়াতে কণী পাৰিবলৈ দিয়া হয় এইবোৰ খৰিকা কণী আছে লাগি আছে এই খৰিকা বুলি কোৱা হয় খৰিকা বনোৱা খৰিকা খেৰ খেৰৰ পৰা বনোৱা হয় এইবোৰ ঘৰ চোৱা খেৰৰ বৰুলিৰ পৰা বনাই বা কিবা খেৰৰ পৰা বনায় ঘৰ চোৱা খেৰৰ পৰা সিহ চুঙা থাকে চুঙাত মানে কিবা কিবি গুটি ভৰাই থোৱা হয় আৰু কেতিয়াবা পটককে কটাৰী দাঁহৰ নাল সহজে পাব কাৰণে মানে পটককে বিচাৰি পাবলৈ দিগদাৰ গতিকে এইবোৰ এনেকে নাল কটাৰী নালৰ কাৰণে

তাৰপিছত আমাৰ এইটো এই আৰু এটা সেইটো ইয়াত দেখিছো আমাৰ মুগা চুমৰি বিভিন্ন বস্তু বিলাক ঘৰখন এইকেইটা কি কি আছে এটা মুগা পকা মুগা ধৰিব কাৰণে আৰু এটা বস্তু আছে কলৰ কলৰ বাকলি যে ভীমকলৰ বাকলি শুকুৱাই ৰখা আছে কল খাৰ কৰি খাবৰ কাৰণে ভীমকলৰ বাকলি শুকুৱাই কল খাৰ ইয়াতেও ৰাখে থোৱা হৈছে বেছি হৈছে কাৰণ তাত ৰাখিছে আচলতে এইটো কিবা ৰাখিছে নেকি অ এইটোতো ধৰক এই এনে তাৰপিছত এইফালে আমাৰ দেখিছোঁ ফুচুঙা বুলি এটা বস্তু আছে এইটো বস্তু প্ৰায় চাগে হেৰাই যাব জুইশাল নাইকিয়া হোৱাৰ লগে লগে ফুৰা ফুৰ দিবৰ কাৰণে জুইত আৰু এইটো ফুৱাই দিলে খুব ধুনীয়া এটা শব্দ কৰে এইটো ফুৱাই দিয়কচোন শব্দটো শুনিব ৰাইজে এইটো মানে নুশুন নেদেখা নুশুনা মানুহো থাকিব পাৰে আজিৰ তাৰিখত মই ভাবোঁ অনুভৱ কৰিছোঁ জুই কয় ফুৱ ফু দিবৰ কাৰণে জুইশাল যিহেতু আজিকালি নাইকিয়া হৈছে লাহে লাহে যিটো পৰম্পৰা ফুচুঙা হৈছে গতিকে যি সকলো মানুহে একেটা ফুচুঙাতে মুখত লগাই লবলৈ দিগদাৰ পাৰে কাৰণে দুইফালে সমান এটা পাপ লৈ পেলাই ফুচুঙা দূৰৰ পৰা খুৱাব পৰা কৰিছে খৰিছে আৰু আপোনালোকৰ লগতে জুইহালত দেখিছো খৰিচা বা কি আছে খৰিচা থোৱা হৈছে বাহৰ বাহৰ

খুব বহিবলৈ ভাল আৰু অকণমান অসুবিধা নাই অসুবিধা নাই আৰু এটা বস্তু আপোনাক দেখুৱাম এইখিনি ভিডিঅ'টো মানে আপোনাক চাওক এতিয়া আমাৰ সাধাৰণতে দেখা যায় যে এই জাতিলাও খোলাৰ পৰা এইখন পেলাই নিদি এখন এটা খুব ধুনীয়াকৈ সুন্দৰ বাচন আমাৰ বাতল গুটি ভৰবৰ কাৰণে ৰাখিছে গতিকে এইবোৰ এনেকুৱা আমাৰ প্ৰতিটো বস্তুৱে আমাৰ যাতে এটা ব্যৱহাৰ কৰিব পৰাকৈ সুন্দৰ এটা কি কয় এইটো মানে পদ্ধতি আছে গতিকে এইখিনি বস্তু আপোনাক দেখুৱালোঁ আপোনালোকে কেনেকুৱা লাগিলে জনাব লগতে আৰু কি কি বস্তু পাকঘৰত থাকে আপোনাক অলপ দেখুৱাম তাৰপিছত আপোনালোকে ভিডিঅ'টো এবাৰ এটা শেষ কৰিম গতিকে আপোনাৰ মতামত নিশ্চয় আগভাৱে নাপাহৰিব ওপৰতে এইটো আমাৰ মুগাৰ চকৰি প্ৰিয়াই বুলি কয় ইয়াতে মুগাবিলাক চকৰা কণী পৰাৰ আগত ইয়াতে পখিলা হোৱাৰ আগত ইয়াতে ৰাখে আৰু জাপি চাপি বিভিন্ন বস্তুবিলাক মাঘৰ ওপৰত এনেকৈয়ে চাঙৰ দিব তুলি অহাৰ এটা পৰম্পৰা আছে আমাৰ সেয়াই দেখাইছোঁ আমাৰ দা কুঠা কটাৰী সকলোবিলাক থ'বৰ কাৰণে বা নিৰাপদে ৰাখিবৰ কাৰণে বেৰতে এটা খাপ বনাই ৰাখে আৰু সেইটোৱে আপোনাৰ বাঁহৰ এটা বা ফালি এনেকৈ ৰাখে গতিকে সুন্দৰ এটা আমাৰ পৰম্পৰা হয় এইটো আপোনালোকে যিসকলে দেখিছে বাৰু নিশ্চয় যাম বেলেগ বেলেগ যদি আছে জনাব আমাৰ অঞ্চলত এইটো ফাঁক বুলি কয় ৰছী ওলোমাই থকা দেখা হৈছে ৰছীকেইডাল আছে আমাৰ বিশেষ এটা মুগা খেতিৰ লগত সম্পৰ্ক হয় গতিকে আমাৰ গৃহস্থই ক'ব কি কাৰণে ৰাখিছে কৈ দিয়ক ইয়াত মানে যেতিয়া এই পেৰাটোত মানে চকৰি ফুটিব হয় পখিলা জগিব তাৰ পাছত এই পখিলাবোৰ খৰি খৰিকাত বান্ধি ইয়াত ওলমাই থোৱা হয় এই ৰছীকেইডালত ওলোমাই ওলোমাই সেই তাৰপিছত কণী পাৰিব চকৰা চকৰি লগ লাগিব তাৰপিছত কণী পাৰিব কণী পাৰি পেলাই ইয়াত কণী আকৌ দুদিন কণী পৰাৰ পিছত পখিলাখিনি কাটি কণীখিনি হেৰি খৰিকীয়াখিনি চপাই থৈ দিয়া হ'ল হয় সেয়াৰ মানে ব্যৱহাৰটো মানে ঠিক আছে আৰু কেইটামান আমাৰ বৈশিষ্ট্যপূৰ্ণ কথা কিছুমান পাকঘৰত আছে সকলো বস্তু আমি জনোৱা সম্ভৱ নহয় বা আমি এতিয়া বৰ্তমান এই ভিডিঅ'টো আমি দেখুওৱা নাই গতিকে অনাগত সময়ত দেখুৱাম গতিকে বিশসকলে চাই থাকিলে কমেণ্ট কৰি জনাব যাতে আমি অনাগত ভিডিঅ'ত এইবিলাক দিবলৈ চেষ্টা কৰোঁ আৰু সেয়াই আছিল গতিকে আমাৰ খুব সুন্দৰকৈ সজাই পৰাই ৰখা আমাৰ ডাইৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত কিবা তথ্য থাকিলে আমাৰ ডাইৰ পৰা আপোনাক জনাই থাকিবলৈ চেষ্টা কৰিম কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব